বিশ্বনাথ জিলাৰ বিহালী সমষ্টিৰ তেলেঙনীয়া পঞ্চায়তৰ 5 নং ৱাৰ্ডৰ বান্ধ ভাঙি পৰে এজাক বৰষুণতে। 5,45,000 টকাৰে এম জি এনৰেগা আঁচনিৰ ধনেৰে নিৰ্মাণ কৰা এই তেলেঙনীয়া পঞ্চায়তৰ 5 নং ৱাৰ্ডৰ বান্ধটো এজাক বৰষুণতে ভাগি যোৱাত স্থানীয় ৰাইজে আশ্চৰ্য প্ৰকাশ কৰিছে। এজাক বৰষুণত যদি এই বান্ধ ভাঙি পানীৰে বুৰ গৈছে তেন্তে ইয়াতকৈ ডাঙৰ পানী আহিলে গোটেই গাঁওখন বুৰ যাব বুলি একাংশই মন্তব্য কৰে। লগতে ৰাইজৰ কাম সমস্যা হোৱাকৈ কৰাতকৈ ৰাইজৰ ভালৰ বাবে কৰিবলৈ অনুৰোধ জনায়। হয়, তেলেঙনীয়া পঞ্চায়তৰ এইটো 5 নম্বৰ ৱাৰ্ড। হয়, যিহেতুকে স্থানীয় লোকে আমাক খবৰ দিলে যে এই মাথাইটো ভাগি পৰিছে এজাক বৰষুণৰ পানীতে। হয়, আৰু কোৱা শুনিছোঁ বৰ্তমান আমি 5-6 লাখৰ ভিতৰত এই কামটো কৰা হৈছিলে, কিন্তু এজাক বৰষুণ আহোঁতেনে যদি এই এনেকুৱা ধৰণৰ মাথাইটো ভাগি যায় আৰু যদি ইয়াতকৈ ডাঙৰ পানী আহিবলগীয়া হ'লে গাঁওখনৰ অৱস্থা কি হ'ব? গাঁওখনটো নিশ্চয় পানী তলত ডুব যাব, বা যিখিনি সমস্যা বা আমাৰ জনপ্ৰতিনিধিজন বা পঞ্চায়তৰ প্ৰতিনিধিজনে কামটো তেখেতে আনিছে ভালকৈ কৰিব লাগে, তেখেতে অকল তালি টোপোলা মাৰি কামটো কৰি গ'লে ৰাইজৰ সমস্যাখিনি সমাধান নহয়। সেয়েহে আমি অনুৰোধ জনাইছোঁ এই কামখিনি আপোনালোকে ভালকৈ কৰিব লাগে আৰু যি আমাৰ সৰ্বসাধাৰণ ৰাইজ আছে ৰাইজক সকাহ দিব লাগে, ৰাইজৰ উপকৃত হোৱাকৈ কাম কৰিব লাগে, ধন আত্মসাত কৰাকৈ নহয়। Want to be a teacher at one of the reputed school in the heart of Khatkati Karbi Anglong? We want to meet you. We are hiring for immediate appointment. Positions opened for TGT, Maths, Science, English and Hindi. We are looking for experienced candidates. Call us now at 69001499922.